হয় এনআরসি খন আমি অসমৰ ৰাইজে এবাৰ এটা নতুন এটা এটা পদ্ধতিৰে আগবাঢ়ি যোৱাৰ এটা সুবিধা পাইছে উচ্চতম ন্যায়ালয়ৰ তদাৰকত এটা পদ্ধতিৰ জৰিয়তে এনআরসি উন্নীতকৰণৰ কাম চলিছে আৰু অসমৰ ৰাইজে দীঘলীয়া শাৰী পাতি প্ৰপত্ৰ পূৰণ কৰিছিল ভাবিছিল আমি সকলোৱে ভাবিছিলোঁ যে এটা আমাক স্থায়ী মীমাংসা আমাক লাগে কামবোৰ ঠিকেই আগবাঢ়িছিল আৰু যেতিয়া চূড়ান্ত খচৰা প্ৰকাশ হ'ল তেতিয়া প্ৰায় 40 লাখ মানুহৰ নাম বাদ পৰিছিল তাৰ অৱশ্যে খিলঞ্জীয়া মানুহৰ কিছু ভাৰতীয় নাগৰিকৰ নামো আছিল আমি আশা কৰিছিলোঁ যে তাৰ পিছত আৰু কামটো আৰু ভালকৈ আগবাঢ়িব কাৰণ সেই সময়ত বৰ্তমানৰ গৃহমন্ত্ৰীগৰাকীয়ে সংসদৰ মজিয়াত কৈছিল যে আমাৰ সাহস আছে আমি কামটো কৰি দেখুৱাম অসম চৰকাৰে কৈছিল যে এইখন আমাৰ ঐতিহাসিক দলিল অসমৰ সেই সময়ৰ মুখ্যমন্ত্ৰীয়ে কৈছিল অৰ্থাৎ তেখেতসকলে খচৰা প্ৰকাশ কৰালৈকে বৰ সন্তোষ প্ৰকাশ কৰিছিল তাৰ পিছত চূড়ান্ত যিখন এনআরসি প্ৰকাশ হ'ল সেই সময়ত কামটো ভালকৈ আগ নাবাঢ়িল আৰু কামটো কৰাৰ দায়িত্বটো হ'ল কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰ উচ্চতম ন্যায়ালয়ৰ গোটেই মেচিনাৰীটো আছিল কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰ সেই কামটো কৰাত দুইখন চৰকাৰে অৱহেলা কৰিলে হেমাহি কৰিলে ব্যৰ্থ হ'ল তাৰ কাৰণে আমি বাংলাদেশী নামমুক্ত এখন শুদ্ধ আমি এনআরসি নাপালোঁ কিন্তু এইটো কথা ঠিক যে আমি এৰি দিয়া নাই আমি আমি ফলাফলত আমি ত্ৰুটি হোৱা নাই ফলাফলত ত্ৰুটি হৈছে ফলাফলত আমি সুখী নহয় ফলা গোটেই প্ৰক্ৰিয়াটোত ত্ৰুটি ৰৈ গৈছে আৰু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা কাৰ্যকৰী নকৰাৰ কাৰণে ত্ৰুটি ৰৈ গৈছে খিলঞ্জীয়া মানুহৰ এই অসমখনত প্ৰভুত্ব থাকিব লাগিব নিয়ন্ত্ৰণ থাকিব লাগিব সৰ্বকালৰ কাৰণে নিৰ্ণায়ক অধিকাৰ থাকিব লাগিব এইখন অসম আমাৰ এইখন অসম আমাৰ হৈ থাকিব লাগিব আৰু তাৰ কাৰণে অসম আন্দোলনৰ সময়ত ধিঙৰ ৰাইজৰ যি অৱদান আমি সদায় স্বীকাৰ কৰি আহিছোঁ স্বীকাৰ কৰি যাম আৰু আন্দোলন আৰম্ভ হৈ হোৱাই এতিয়া 42 বছৰ হ'ল চুক্তি হোৱা 37 বছৰ সমস্যাটো আজিলৈকে স্থায়ী মীমাংসা হোৱা নাই আন্দোলনৰ সময়ত এই সমস্যাটো যিমান জটিল আছিল তাতকৈ বেছি ভয়াৱহ হৈছে সমাধানৰ উপায় ক'ত উপায় হ'ল অসম চুক্তিৰ প্ৰত্যেকটো দফাৰ ৰূপায়ণ উপায় আছে আৰু দিল্লী দিছপুৰত যোৱা 37 বছৰত সকলো দলৰ চৰকাৰে শাসনত থাকিল কোনেও কিন্তু অসম চুক্তিৰ ৰূপায়ণৰ এই সমস্যাটো স্থায়ী সমাধানৰ ব্যৱস্থা নল'লে কিন্তু আমি নেৰা নেপেৰাকৈ লাগি আছোঁ কাৰণ আমাক লাগে সমাধান কাৰণ এইখন অসম আমাৰ হৈ থাকিব লাগিব চুক্তিৰ প্ৰত্যেকটো দফাৰ ৰূপায়ণ হ'ব লাগিব কাৰ আমাৰ ওপৰত জাপি দিছে কাৰ বাতিল হ'ব লাগিব একে সময়তে কিন্তু চুক্তিৰ 6 নম্বৰ দফাৰ অনুসৰি সাংবিধানিক ৰক্ষা কবচ যোৱাং লাগিব আৰু কেন্দ্ৰীয় চৰকাৰে গঠন কৰা উচ্চস্তৰীয় কমিটিৰ প্ৰতিবেদন ইতিমধ্যে চৰকাৰক দিয়া হৈছে সময়মতে দিয়া হ'ল প্ৰায় 2 বছৰ হ'ব এতিয়া কাৰ্যকৰী হ'ব লাগিব প্ৰতিটো পৰামৰ্শ কাৰ্যকৰী হ'ব লাগিব আইনৰ সকলো দিশ চালি জাৰি চাইয়ে প্ৰতিবেদন প্ৰস্তুত কৰা